স্বাধীনতা দিবসৰ দিনাই প্ৰতিবাদত বহিল শিৱসাগৰৰ আছু কা বাতিলৰ দাবীত শিৱসাগৰ মহকুমা ছাত্ৰ সন্থাৰ প্ৰতিবাদ আছুৰ কাৰ্যালয়ৰ সন্মুখত 10 ঘণ্টীয়া অনশন কাৰ্যসূচী বৰ্ডিং খেলপথাৰৰ চৰকাৰী কাৰ্যসূচী পালন কৰা হৈছে সন্মুখত আছুৰ চৰকাৰ বিৰোধী প্ৰতিবাদ শিৱসাগৰ এই আছুৰ প্ৰতিবাদী কাৰ্যসূচী নাগৰিকত সংশোধনী আইন বাতিলৰ দাবীত শিৱসাগৰ মহকুমা ছাত্ৰ সন্থাৰ প্ৰতিবাদ আছু কাৰ্যালয়ৰ সন্মুখত 10 ঘণ্টীয়া অনশন ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে শিৱসাগৰ আছুৱে জাতি ধংখি নাগরিকত্ব সংশোধনী আইন 2019 বাতিলর দাবিত আজি সদৌ শিবসাগর জেলা ছাত্র সন্থার আহ্বানত শিবসাগর মহকুমা ছাত্র সন্থায় শিবসাগরের বোর্ডিং খেলপথারের সম্মুখত আমি 10 ঘণ্টীয় অনশন কার্যসূচী রূপায়ণ করেছো আর এই কার্যসূচীর জড়িয়ে আমি আজি স্বাধীনতা দিবসের এই পবিত্র ক্ষণত সরকার তথা কেন্দ্রীয় সরকার সকিয়ে দিব বিচার যে রাইজে এই জাতি ধংখি আইন মনা নাছিল আর যি আইনে আমার ভাষা সংস্কৃতি পরিচয় আর ঐতিহ্যক বিনষ্ট করব আমাক সভ্যতা সংস্কৃতি বিনাশ করবর কারণে এখন আইন তেওঁলোকে আমার ওপর বলপূর্বক চাপি দিব বিচাৰিছে সরকারের এই ফেসিস্ট সিদ্ধান্ত অসমবাসী রাইজে মনা নাছিল আর আহিবলগা দিনতো তেওঁলোকে এই সিদ্ধান্ত বাতিল নকৰা পর্যন্ত অসমৰ রাইজে মাৰ বান্ধি থিয় দিব আর সদৌ অসম ছাত্র সন্থায় অসমৰ জনসাধারণক লগত লৈ আমি আমার ঐক্যবদ্ধ গণতান্ত্রিক সংগ্রাম আমি আগবঢ়াই লৈ যাম দেশৰ 74 সংখ্যক স্বাধীনতা দিবসৰ দিনাই অনশনত বহিল নাজিৰা মহকুমা ছাত্ৰ সন্থা সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ আহ্বানত স্বাধীনতা দিবসৰ দিনা পুৱা 6 বজাৰ পৰা 10 ঘণ্টীয়া অনশনত বহিল নাজিৰা মহকুমা ছাত্ৰ সন্থা জাতিধংসী বিধেয়ক নাগৰিকত্ব সংশোধনী আইন 2019 চমুকৈ কা বাতিলৰ দাবীত এইদৰে স্বাধীনতা দিবসৰ দিনাই নাজিৰা নাট্য মন্দিৰৰ সন্মুখত অনশনত বহিল নাজিৰা মহকুমা আঞ্চলিক ছাত্ৰ সন্থা কোনোপধ্যে সংগঠনটোৱে জাতিধংসী নাগৰিকত্ব আইন মানি নলয় বুলি হুংকাৰ প্ৰদান কৰে হয় মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ নাজিৰাত আৰু আজি দেশৰ 74 সংখ্যক স্বাধীনতা দিৱস স্বাধীনতা দিৱসৰ দিনাই নাজিৰাত দেখিবলৈ পোৱা গৈছে এক বিপৰীত ছবি মই কেমেৰা পাৰ্চন দেখাবলৈ অনুৰোধ কৰিছোঁ দেখিছে আপোনালোকে আজি স্বাধীনতা দিৱসৰ দিনাই ইয়াতে অন্যখন কাৰ্যসূচী হাতত লৈছে নাজিৰা মহকুমা ছাত্ৰ সন্থাই আৰু জাতি ধংসী নাগৰিকত্ব সংশোধনী বিধেয়ক 2019 বাতিলৰ দাবীত এইদৰে নাজিৰা ৰাজপথৰ কাষতে নাট্য মন্দিৰৰ সন্মুখত এইদৰে সদৌ অসম ছাত্ৰ সন্থাই এইদৰে অন্যখন কাৰ্যসূচী হাতত লৈছে 10 ঘণ্টীয় অন্যখন কাৰ্যসূচী আৰু ইয়াৰ যিসকলে তেওঁলোকে অন্যখনত অংশগ্ৰহণ কৰিছে তাৰ বিষয়ে ছাত্ৰ সন্থাৰ বিষয়ে বিষয়সকল আছে আমি তেওঁলোকৰ পৰা জানিম তেওঁলোকে কি কাৰণে আজি স্বাধীনতা দিৱসৰ দিনাখন আপোনালোকে এই কাৰ্যসূচী হাতত ল'ব লাগিব 1947 চনৰ 15 আগষ্ট স্বাধীন হোৱা এখন দেশ আৰু আমি স্বাধীন দেশৰ একো একোজন নাগৰিক আৰু এই স্বাধীন দেশৰ নাগৰিকসকলে আজি 74 সংখ্যক আজি স্বাধীনতা দিৱসৰ দিনা আমি আজি অনাহাৰে থাকি আজি প্ৰতিবাদ সাব্যস্ত কৰিব লগা হৈছে আৰু ইয়াৰ লগতে আমি সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাই এই আন্দোলনটোৰ বাবে এই যে আমি আজি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ ইয়াৰ মূল কথা হৈছে যে আমি প্ৰত্যেকে জানিছোঁ যে জাতিটোৰ এখন চৰকাৰ যেতিয়া শাসিত এখন চৰকাৰে যেতিয়া শাসন কৰি থাকে শাসিত চৰকাৰখনে যেতিয়া জনসাধাৰণক লৈ লুণ্ঠন আৰু শোষণ কৰিব বিচাৰে তেতিয়া কোনো মনে মনে বহি নাথাকে আৰু যাৰ কাৰণে আজি আমি সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ অন্তৰ্গত 3টা মহকুমা ছাত্ৰ সন্থাৰ ছাত্ৰসকলে অনাহাৰে থাকি আজি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আমি যিটো নাগৰিকত্ব সংশোধনী আইন 2019 যিখন আইনৰ জৰিয়তে অসমীয়া জাতিটোক নিঃশেষ কৰি দিয়া ভাষা কৃষ্টি সংস্কৃতি নিঃশেষ কৰি দিয়া ষড়যন্ত্ৰ কৰা হৈছে আৰু এই কথাটোক আমি কোনো কাৰণে মানি ল'ব বিচৰা নাই আৰু জনতাৰ আদালতত কেতিয়াও কাখন গৃহীত হোৱা নাই গতিকে যিদিন পৰ্যন্ত চৰকাৰে এই কাখন গৃহীত কাৰখন বাতিল কৰি আমাৰ জনসাধাৰণৰ কথা নুশুনিব আৰু যিদিন পৰ্যন্ত অসম চুক্তি আখৰে আখৰে পালন নকৰিব সেইদিন পৰ্যন্ত কিন্তু আমি জনসাধাৰণক লগত লৈ গণতান্ত্ৰিকভাৱে আমাৰ এই প্ৰতিবাদ কাৰ্যসূচী চলি থাকিব হয় আচলতে স্বাধীনতা দিৱসৰ দিনাই তেওঁলোকে নাজিৰাৰ ৰাজপথৰ কাষত আচলতে নাট্য মন্দিৰৰ সন্মুখত তেওঁলোকে এইদৰে অন্যখন কাৰ্যসূচী হাতত লৈছে এক উল্লেখযোগ্য কথা যে যি সময়ত বহুবাৰ এই নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত বহু প্ৰতিবাদ হ'ল বহু দাবী কৰা হ'ল কিন্তু তাৰ পাছতো চৰকাৰখন এই জাতিধংসী নাগৰিকত্ব বিধেয়কখন পুনৰ অসমৰ ৰাইজৰ জাপি দিব বিচাৰিছে আৰু এজন আছে আমি জানিম সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ আহ্বানত আমি আজি নাজিৰা মহকুমা ছাত্ৰ সন্থাই নাজিৰা মহকুমা সদৰত নাগৰিকত্ব সংশোধনী আইন 2019 বাতিলৰ দাবীত আজি আমি অন্যখন কাৰ্যসূচী আৰম্ভ কৰিছোঁ আৰু আমি 1979 চনৰ পৰা 1985 চনলৈকে হোৱা অসম আন্দোলন সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বত হোৱা অসম আন্দোলনৰ ফলশ্ৰুতিত আজিৰ এই পবিত্ৰ দিনটোৰ এখন চুক্তি স্বাক্ষৰ হৈছিল 1985 চনৰ 15 আগষ্টত এই চুক্তিত আখৰে আখৰে প্ৰতিখন চৰকাৰে ৰাজনৈতিক দলে তেওঁলোকে সমস্যাবিলাক সমাধান কৰিম বুলি অসমৰ ৰাইজৰ আগত প্ৰতিশ্ৰুতি দিছিল
1985 চনৰ 15 আগষ্টত হোৱা ৰাতি মাজৰাতি 12 বজাত হোৱা অসম চুক্তিত আমাৰ 1971 চনৰ 25 মাৰ্চৰ পিছত অহা যি জাতিয়েই নহওক ধৰ্মৰ ভিত্তিত সি হিন্দুৱেই হওক সি মুছলমানেই হওক তেওঁলোকক বহিষ্কাৰ কৰি চিনাক্তকৰণ কৰিম বুলি চৰকাৰে প্ৰতিশ্ৰুতি দিছিল আৰু অসম চুক্তিত সেই বিষয়টোৱে ঠাই পাইছিল। আজি কিন্তু এই চৰকাৰে এই চৰকাৰবিলাকে কংগ্ৰেছ এ জি পি আৰু বিজেপি চৰকাৰবিলাকে তেওঁলোকে কেন্দ্ৰত আৰু অসমত চৰকাৰ গঠন হোৱাৰ পিছতো অসম চুক্তি নস্যাত কৰি 1971 চনৰ 25 মাৰ্চৰ পিছত অহা হিন্দু হিন্দুৱেই হওক বা মুছলমানক হওক তেওঁলোকক বহিষ্কাৰ নকৰি এই চৰকাৰখনে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া চৰকাৰখনে 1971 চনৰ 25 মাৰ্চৰ পিছত অহা ধৰ্মৰ ভিত্তিত যি ৰাজনীতি আৰম্ভ কৰিছে এই কথা কেতিয়াও সদৌ অসম ছাত্ৰসন্থা আৰু অসমৰ খিলঞ্জীয়া ৰাইজে মানি নলয়। মাত্ৰ দুই মিনিট সময় লোৱা এটা কামেও কাৰোবাৰ জীৱনলৈ পৰিৱৰ্তন আনিব পাৰে। মেগী দেশৰ বাবে মাত্ৰ দুই মিনিটৰ এক ক্ষুদ্ৰ প্ৰয়াস। স্বাস্থ্যোন্নতি, জীৱিকা আৰু সাধ্য অনুসৰি যিমান পাৰি অধিক মানুহৰ বাবে কিবা এটা কৰাৰ বাবে নেচলেৰ নেটৱৰ্ক 18ৰ সহযোগত এই প্ৰয়াস সৰু এটা পদক্ষেপেও ডাঙৰ প্ৰভাৱ পেলাব পাৰে। এক বৃহৎ পৰিৱৰ্তনৰ বাবে আপুনিও আপোনাৰ ধৰণে দুই মিনিট সময় কিয়নো নিদিয়ে।